কুম্ভকর্ণৰ নিদ্ৰাত বিটিআৰৰ কাৰ্যবাহী সদস্য অৰূপ দে, স্বাস্থ্য বিভাগৰ ফপুলা স্বৰূপ উদঙালে, বিধায়ক জলেন দৈমাৰীয়ে, ইউ পি পি এলৰ বিধায়ক জলেন দৈমাৰীৰ আকস্মিক পৰিদৰ্শন, গান্ধীবাড়ী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত আকস্মিক পৰিদৰ্শন বিধায়ক দৈমাৰীৰ, চিকিৎসালয়ত অনুপস্থিত চিকিৎসক কৰ্মচাৰী, জিলা উপায়ুক্ত তামোলপুৰৰ বিধায়কৰ ব্যৱস্থা গ্ৰহণৰ আহ্বান, চিকিৎসালয়ত চিকিৎসক কৰ্মচাৰীৰ উপস্থিতি নিয়মীয়া কৰাৰ আহ্বান, বিটিআৰৰ স্বাস্থ্য বিভাগৰ বহুবল্কী কাৰ্যবাহী সদস্য অৰূপ কুমাৰ দেৰ ব্যৰ্থতা উদঙাই মঙলবাৰী গান্ধীবাৰী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত আকস্মিক পৰিদৰ্শন কৰে বিধায়ক জলেন দৈমাৰীয়ে। এই পৰিদৰ্শন কালত চিকিৎসালয়ত চিকিৎসক কৰ্মচাৰীৰ অনুপস্থিতিত ক্ষুব্ধ হৈ পৰে বিধায়ক জলেন দৈমাৰী। কোন ছাৰ আছে, ক'ত আছে, ছুটি কাৰ পৰা লৈছে, ছুটি ইনচাৰ্জ কোনে হয়, আপুনি ছুটি লৈছে, আছে এছ ডি এমৰ পৰা লৈছে না জইন ডাইৰেক্টৰ পৰা লৈছে, আজিতো 31 নহয় 1 তাৰিখ, যোৱাকালি অহা নাই, আৰু দৰমহাটো বন্ধ কৰি দিয়া, জইন ডাইৰেক্টৰ ইয়াতে ডিউটি নকৰে, অ'কে পাৰ্মিশ্যনটো দি দিবা হয়, দৰমহা কিবা কৰিব লাগিব, আৰু বেছিকৈ যদি কৰে মই চি এমৰ লাগে, আৰু মিনিষ্টাৰ লাগে, ভালকৈ ডিউটি কৰিবলৈ, অ'কে হ'ব।